সাতটা বাজাৰ পিছতো ইমান কুঁৱলী যে একো দেখা নাপায়। ইমান ঠাণ্ডা পৰি গেল হঠাৎকে। আজি মানে মোৰ ভাতিজাৰ অন্নপ্ৰাশনৰ তৈয়াৰী পুৱাৰ পৰা আৰম্ভ হৈ গৈছে, পুৱা নহয় কালিৰ পৰা কেইদিনমানৰ পৰা আৰম্ভ হৈ গৈছে আৰু। কালি সব বস্তু চু অনা হল, কিন্তু এই মটন আৰু ফিছখিনি বাকী আছিল। তো দুটা আৰু ভাইটি গৈছে চলন্তাপাৰা, তাতে মাছ ভাল পায় মানে প্ৰমোটৰ কাষতে, প্ৰমোটৰ মানে বিল এটা আছে বিলৰ কাষত, তামৰাঙা বিল। চ' বিলৰ মাছ, প্ৰমোটৰ মাছ এনেকৈ। আৰু মই আৰু মামা আহিলোঁ মানে ইয়াতে মটন লোৱা। ইফালে ৰান্ধনি আৰম্ভ কৰিছেই, আৰু বৰ্তমান হৈছে টাইম 7:30 চাৰে সাতটা, কিন্তু আজি ইমান কুঁৱলি 7:30টো নাজানো কি হয় আৰু, ঠাণ্ডাবিলাক হৈছে লাষ্ট 2-3 দিনৰ পৰা। Yeah.